প্রায় শোনা যায় মেখেলা উজুয়া রাস্তা কামাখ্যা মন্দিরলে যাবলে মেখেলা উজুয়া রাস্তাটো দেখাম এটা দেখিছে মা কামাখ্যা টেম্পল মেখেলা উজুয়া রাস্তা তো মা কামাখ্যা টেম্পল ওলাই যাও গুয়াহাটি লৈ বলি গুয়াহাটি লৈ যাও বন্ধু কেজন মানক লগ পাবলে আসলে সেইটো কারণে এনেকে উলাইছো লগ পাই আহোগে তারপর দেখাম কত কেন কাক কাক লগ করলো এটা উলাইছো আর অজিত আহি আছে অজিতে মোক থৈ আহিব ট্রেন মৰাণৰ পৰা গুৱাহাটী হা একদম দেৰি কৰিব নোৱাৰিবি কিন্তু ডিব্ৰুগড় পৰা ওলাই দিলে ওলাই দিলে 2023 চনৰ আগষ্টৰ 27 তাৰিখ দিনৰ 2টা বাজিছে 2:10:15 হৈছে মই ষ্টেচনলৈ বুলি অজিতৰ লগত ওলালোঁ এনেকৈ আহি ষ্টেচন পালোহি অজিতক বিদায় দিলোঁ আৰু কিছু সময় ট্ৰেইনৰ কাৰণে অপেক্ষা কৰিলোঁ আচলতে মই ট্ৰেইনত যাম গুৱাহাটীলৈ মৰাণ ট্ৰেইন ষ্টেচন টিকট মোৰ এইটো অঁ ৰ'ব এইখিনিতে আপোনালোকক বুজাই কওঁ যিসকলে ট্ৰেইনত উঠা নাই টিকটটোত আপোনালোকে ট্ৰেইনখনৰ নামটো পাব আৰু এটা নাম্বাৰ পাব এইটো চাই ল'ব তাৰপিছত S3 হৈছে ডবা নাম্বাৰ ইয়াত চাব টিকটটোত লিখা থাকে 46 হৈছে ছিট নাম্বাৰ UB অর্থাৎ আপার বার্থ উপরত যেটু সিট থাকিব হেতু এটা ট্রেনখন আহিব ইয়া ট্রেন আহিল ইয়াত চাব আমি ডবাটো বিচারি উলিয়াম মোৰ ডবা হৈছে S3 ইয়াত লিখা থাকে ইয়া DL1 দেখিলেনে এই ডবাটোত লিখা থাকে তাৰপিছত আপুনি চাব ট্রেনখন গৈ আছে এতিয়া আৰু এটা ডবা দেখাও এয়া হল D1 দেখিলেনে মই এনেকৈ বিচাৰি উলিয়াম এতিয়া S3 এই ডবাটো বিচাৰি ওলোৱাৰ পিছত আপোনাৰ টিকেটত যিটো ডবাৰ নাম্বাৰ থাকিব সেইটো বিচাৰি ওলোৱাৰ পিছত আপুনি সেই ডবাটোত উঠিব আৰু ছিট নাম্বাৰটো বিচাৰিব মই S3 উঠি মোৰ নিজৰ ছিট বিচাৰিবলৈ লাগিলোঁ ট্ৰেইনো চলিলে 46 ইয়াত ওপৰত লিখা লিখা আছে এইবোৰ দেখিছে হালধীয়া আখৰে এয়া 46 মই বিচাৰি উলিয়ালোঁ আৰু এই খিৰিকী কিনাৰত বহিবলৈ বৰ এটা মন যায় কিন্তু ইমান আৰামত ল'ৰাজনে শুই আছে ক'বলৈ বেয়া লাগিল দিয়কচোন নক'লোঁ খিৰিকীৰ পৰা আঁতৰি বহি আছোঁ এনেকৈয়ে যাত্ৰা আৰম্ভ হ'ল গুৱাহাটীলৈ বুলি ক'ৰবাত ট্ৰেইন দ্ৰুতগতিৰে চলিছে ক'ৰবাত লেহেমীয়া ধুনীয়া দৃশ্যবোৰ চাই ভাল লাগে পথাৰৰ মাজত ৰাতি হ'ল ৰাতি হোৱাৰ লগে লগে ওপৰৰ যিটো UB বুলি কৈছিলোঁ যে আপাৰ বাট তাত উঠিলোঁ আৰু ইয়াত ফেন চলি আছে কাষত ৰাইজ হৈ আছে চাওক কিমানটা বাট আছে 6-7-8টা থাকে আজি ৰাতিটো ইয়াতে পাৰ কৰালোঁ আৰু গৈ মই প্ৰায় 3:40 গুৱাহাটীৰ ৰেল ষ্টেচনত নামিলোঁ আৰু আন্ধাৰ হৈ আছিল ভালকৈ পোহৰ হোৱা নাছিল গতিকে অকণমান তাতেই অপেক্ষা কৰিলোঁ অকণমান ভোকো লাগিছিল কিবা এটা খায়ো ল'লোঁ ইয়াৰ পৰিৱেশটো মই দেখাবলৈ যত্ন কৰিছোঁ ইয়াৰ বস্তুবোৰ লৈ গৈ আছে ঠিক তেনেকৈ ৰাতিটো পাৰ কৰাৰ পিছত সন্ধ্যাদা আৰু মই গুৱাহাটী ফুৰিবলৈ ওলাই গ'লোঁ আৰু বহুত ঠাইত ফুৰিলোঁ মেলিলোঁ গুৱাহাটী চহৰখন চালোঁ এয়া হৈছে দীঘলী পুখুৰী পাৰ স্পাইৰেল পটেটো মনত আছে আপোনালোকৰ মনত পেলাই দিলোঁ মই কিন্তু তাত নৰলোঁ চিন্তা কৰিলোঁ চাহ একাপ খাওঁ আৰু সুমন সেনাপতিও আহি পাবহি মোক লগ কৰিবলৈ মালিগাঁৱতে আমাৰ সুমন ভাইটি থাকে আৰু গতিকে আমি মালিগাঁও পালোঁগৈ সুমন ভাইটিক লগ কৰিবলৈ বুলি তাৰপিছতে এতিয়া যাম তোমাক অকল দেখাটো কৰিলে সেই ভণ্টিজনী ঘৰলৈ আপোনাৰ বাবে জগতদাই এটা আপোনাক গিফ্ট কৰিছে আৰু মোৰ ফালৰ পৰা এটা এইটো জগতদাই দিছে দেখিছে ৰাইজ গিফ্ট পাইছোঁ গুৱাহাটীলৈ আহি ভাইটিৰ পৰা এইবাৰ চিন্তা কৰিলোঁ অকণমান ফুৰি আহোঁ সন্ধ্যাদাই আমাক লৈ যাব এতিয়া ফুৰাবলৈ আমি দুইজনে ফুৰি আহিমগৈ গৈ ধুনীয়াকৈ গাড়ীত বহি লওঁ তাৰপিছত কথা পাতিম অলপ ভাইটিক এৰিছোঁ এতিয়া আকৌ লগ পাম দেই খুব কম সময় দিলোঁ তোমাক হ'ব দিয়া আকৌ বেলেগ এটা ৰৈ আছে মানুহ দেই বাই হ'ব দে বাই হেপি
ৰব ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক কৈছিলোঁ মেখেলা উজোৱা পথ মই দেখাম আজি হয় মেখেলা উজোৱা পথটো আৰু অকণমান আগলৈ গৈ পাম ৰজা নৰকাসুৰে কামাখ্যা দেৱীক বিয়া কৰাবৰ বাবে এই কামাখ্যা মন্দিৰটোলৈ এটা ৰাস্তা তৈয়াৰ কৰিছিল শিলৰ কঠিন ৰাস্তা আছিল সেইটো কাটি কাটি ষ্টেপ বনাইছিল আচলতে আৰু সেই ৰাস্তাটোকে মেখেলা উজোৱা ৰাস্তা বুলি জনা যায় আমাৰ বুৰঞ্জীত সেই ৰাস্তাটোৰ কথা সন্নিবিষ্ট আছে আপোনালোকে গম পায় যিহেতু সেই মেখেলা উজোৱা ৰাস্তাটো মই নামহে শুনি আছিলোঁ কিন্তু আজি স্বচক্ষে দেখা পাম গতিকে আপোনালোককো লৈ গৈছোঁ মেখেলা উজোৱা ৰাস্তা আপোনালোকক দেখা বুলি এতিয়া বাৰু কিছু উন্নত হ'ল পৰ্যটন বিভাগে ধুনীয়া কৰিছে এটা সময়ত ইমান ধুনীয়া নাছিল অৰ্থাৎ সেই ৰাস্তাটো যথেষ্ট কষ্টদায়ক খোজকাঢ়ি যাবলৈ প্ৰায়ে শুনা যায় মেখেলা উজোৱা ৰাস্তা কামাখ্যা মন্দিৰলৈ যাবলৈ মেখেলা উজোৱা ৰাস্তাটো দেখাম এতিয়া এইটো মেখেলা উজোৱা ৰাস্তা দেখিছেনে এইটো হ'ল মেখেলা উজোৱা ৰাস্তা সম্পূৰ্ণ ইয়াত লিখা আছে চক দেখিছে মা কামাখ্যা টেম্পল মেখেলা উজোৱা ৰাস্তাটো মা কামাখ্যা টেম্পল
এটো আপুনি খোজেৰে যাব পাৰে খালি অকণমান কষ্ট হ'ব একদম তালৈকে এয়া হৈছে মা কামাখ্যাৰ মেখেলা উজোৱা ৰাস্তা মেখেলা উজোৱা ৰাস্তাৰ কাষতেই এটি সৰু মন্দিৰ দেখিব আপোনালোকে এয়া এই মন্দিৰটো কি মন্দিৰ এইভাগ মই বিশেষ নাজানো আৰু সময় নহ'ল আচলতে এনকুৱাৰি কৰিবলৈ বলক দাদা গৈ থওঁ অফ মিডল এই চেনেলটো আপোনালোকে চল্ভ মানে কিবা প্ৰব্লেম থাকিলে চল্ভ যদি সমাধান বিচাৰে তেখেতে নিশ্চয় কৰি দিওঁ আৰু আজি মোৰ বহুতেই ভাগ্য যে তেখেতক লগ পাইছোঁ লগ পাইনো কি কৰিম টাইমো মানে তেখেতৰ বেছি নাই গতিকে এবাৰ লৈ আহিলোঁ ঘূৰাবৰ কাৰণে মই অকণমান ৰাস্তাটো দেখাইছোঁ বৰ্তমান ৰাস্তাটো নিৰ্মীয়মান অৱস্থাত আছে আৰু সম্পূৰ্ণ হ'লে ৰাইজে ইয়াত ফুৰি বহুত ভাল পাব এইটো এটা কামাখ্যালৈ অহা এটা ধুনীয়া পথ দাদাই ফোনত ব্যস্ত আৰু এইফালে ব্ৰহ্মপুত্ৰখন লাগি আছে কাষত গতিকে ভিউ পইণ্টটো ধুনীয়া হ'ব আচ্ছা এই দাদা আপুনি যে পেজটোৰ নাম মা সন্ধিয়া দিলে আৰু মোৰতো মুখত অকল মা সন্ধিয়া বুলিয়ে ওলাই থাকে আৰু এইফালে কি ইউটিউব চেনেলটো নহয়নে কিয় দিলে এইটো মানে মা সন্ধিয়া বুলি আপুনি আচ্ছা হয় এইটো কথা মোক বহুতে কৈছে আৰু মানে মোক মাজতে দুই এজনে কৈছিলোঁ যেতিয়া মই প্ৰথমতে ইউটিউবটো খুলিছিলোঁ যে মা সন্ধিয়া নামটো দিছে এইটো কাৰণে হয়তো কোনোবাই ছাবস্ক্ৰাইব নকৰিব বা নামটো ইমান ভাল নহয় আপুনি চেঞ্জ কৰি দিব পাৰে নামটো এতিয়া কাৰণ একচুৱেলি মা সন্ধিয়া নামটো মানে মোৰ মা নাম সন্ধিয়া আৰু যিহেতু মা ঢুকোৱা কেইবাবছৰো হ'ল গতিকে যি যিখিনি বস্তু কৰি আছোঁ মানে দোকান হওক কিবা হওক সকলো মা সন্ধিয়া নামতে আছে আৰু প্ৰথমে মই এবাৰ ভাবিছিলোঁ চেঞ্জ কৰি দিম নেকি তেতিয়া ভাবিলোঁ কিন্তু আৰু কোনোবাই বেয়া পায় কোনোবাই চেষ্টা কৰে নকৰে এইটো বেলেগ কথা কিন্তু মই মা সন্ধিয়া যে মানে সকলো বস্তু এনেকুৱা নহয় যে আপোনাৰ এইটো ইউটিউবটো যি বস্তুৱে হ'ব মানে মাৰ নামত থাকিবই আৰু সেয়াই আমাৰ অসমীয়াত কথা আশাৰ আছে নৈৰ সমান বব কোন মাৰ সমান হ'ব কোন গতিকে মাকক আমি ভাল পাবই লাগিব আৰু মাৰ নামত থকা নাম কেতিয়াও বেয়া হ'ব নোৱাৰে আপুনিতো অন্তত সন্তুষ্ট হৈছে মই সন্তুষ্ট হিমন্ত বিশ্ব শৰ্মাৰ লগত যেতিয়া এটা ভিডিঅ' আছিলে ক্লিপটো যে দেখিছোঁ বহুত ভাল লাগিছে তাত কিছু অভিযন্তাই মোক মানে ৰিপ্লাই দিছিলে তেতিয়া মই এনেকুৱা ৰিপ্লাই দিছোঁ তেখেতে লাষ্টত গৈ মানে হেৰিকেইটা ডিলিট কৰি দিয়ে এনেকুৱা হয় আপোনালোকে ইমান শিক্ষিত মানুহ এটাই যদি এনেকুৱা কমেণ্ট কৰে এইটো ভিডিঅ'টো হ'ল কি কৈছোঁ কি মই গতিকে আপুনিয়ে যদি বুজি পোৱা নাই বাকী বেলেগে কি বুজি পাব এনেকৈ কওঁতে আৰু কৈ দিওঁ আপুনিতো ইমান ধুনীয়া অভিযন্তা আপুনি বুজি নাপালে বাকীবিলাকে কি বুজি পাব পাব লাষ্টত তেখেতসকলে মানে উপায় নাপায় দহজনে মানে অট'মেটিক মানে হেৰি ডিলিট কৰি দিছে আৰু বাকী কিছুমানে কমেণ্ট দিওঁ বুলি আহে মোৰ নজৰ কিন্তু নাম্বাৰ ওৱান ইউটিউবাৰ আপুনি হয়নে মোৰ নজৰ কাৰণ যিখিনি কাম আপুনি কৰি আছে বহুত ইউটিউবাৰ এনেকুৱা হ'ব নেকি বোলে এইটো শিকাই দিলে কিজানি ইয়াৰে ভিউজ আহিব মোৰ নাহিব তেনেকুৱা ভাবে চাগে নকয় নাই আচলতে শিক্ষা বস্তুটো এনেকুৱা ধৰণৰ কথা এতিয়া আমাৰ শিক্ষকসকল শিক্ষকসকলে যিমান বিলাই দিয়ে সিমান উজ্বলে মানে তেনেকুৱা ধৰণৰ কথা আপুনি শিক্ষা বা এনেকুৱা ধৰণৰ বিদ্যা যিমান বিলাব সিমানেই উজ্বলি উঠিব মই তেনেকৈ ভাবোঁ আচলতে সেইকাৰণে শিকাবলৈ যত্ন কৰোঁ তেওঁৰ মৰম আমি আমাক যেনেকৈ ৰাইজে মৰম দিছে আমিও ৰাইজক মৰম দিবলৈ যত্ন কৰিব লাগিব ঠিক আছে দিয়ক বেছি দীঘলীয়া নকৰোঁ আজিলৈ ভিডিঅ'তে এটা সামৰিছোঁ বাই বাই আকৌ লগ পাম টাইম কৈছোঁ মিতুল দা আপুনি যে আহিছে তাৰ বাবে অশেষ ধন্যবাদ পৰিয়াল লৈ আহিম আৰু আপুনি যাব লাগিব নিশ্চয় ধন্যবাদ ধন্যবাদ